Hello everyone, welcome back to Fusion Learning. So আমি last classত এই কোৱেশ্যনটোলৈকে আমি ডিছকাছ কৰিছিলোঁ এক্সাম্পল 2 আৰু ফ্ৰিকশ্যনৰ কথাৰো আমি ডিছকাছ কৰিছিলোঁ। আমি আজি নিউটনছ ফাৰ্ষ্ট ল যোনটো বহুত বেছিক ল হয়, আমি আগতো পাই আহিছোঁ নিউটন ফাৰ্ষ্ট ল, ছেকেণ্ড ল, থাৰ্ড ল। চ' আমি আজি নিউটন ফাৰ্ষ্ট ল কথা ডিছকাছ কৰিম। চ' according to this law, a system will remain in its state of rest or of uniform motion unless a net external force acts on it. So Newton's first law মতে যদি কিবা অবজেক্ট এটা আছে বা যদি কিবা বডি এটা আছে, সাপোজ এইটোৱে বডিটো, এই বডিটো যদি ৰেষ্টত আছে, ই ৰেষ্টতে থাকিব যেতিয়ালৈকে তাক এটা এক্সটাৰ্নেল ফৰ্চ দিয়া নাযায়। বা এই পাৰ্টিকুলাৰ বডিটো যদি ইউনিফৰ্ম মোশ্যনত আছে, কিহত আহিব? ইউনিফৰ্ম মোশ্যন। ইউনিফৰ্ম মোশ্যন মানে কি? ভেলচিটি যদি ইয়াৰ কনষ্টেণ্ট হয়, তাৰ মানে কি? এচিলাৰেশ্যন যদি ইয়াত 0 হয়, তেতিয়া সেই পাৰ্টিকুলাৰ বডিটো ইউনিফৰ্ম মোশ্যনতে থাকিব। কেতিয়ালৈকে ইউনিফৰ্ম মোশ্যনত থাকিব? যেতিয়ালৈকে আমি তাত একো এক্সটাৰ্নেল ফৰ্চ এটা আমি নিদিওঁ। আমি এক্সটাৰ্নেল ফৰ্চ এটা যেতিয়ালৈকে নিদিওঁ, তেতিয়ালৈকে আইদাৰ বডিটোৰ ৰেষ্টত যদি আছে, ৰেষ্টতে থাকিব, আৰু যদি ইউনিফৰ্ম মোশ্যনত আছে, ইউনিফৰ্ম মোশ্যন মানে কনষ্টেণ্ট ভেলচিটিত যদি আছে, তেতিয়াহ'লে কনষ্টেণ্ট ভেলচিটিতে পাৰ্টিকুলাৰ বডিটো মুভ কৰি থাকিব। ঠিক আছে, বুজি পোৱা গ'ল? চ' আৰু এটা কৈছে, ফাৰ্ষ্ট ল কেন বি ষ্টেটেড এজ if the net external force acting on a body is 0, then only the body remains at rest. So আমাক ফাৰ্ষ্ট লটো আৰু এটা কথা কৈছে যে, মানে আমি এনেকৈও ক'ব পাৰিম ফাৰ্ষ্ট লটো, যে যদি নেট এক্সটাৰ্নেল ফৰ্চ এটা বডিৰ ওপৰত, যোনটো নেট এক্সটাৰ্নেল ফৰ্চ 0 হয়, অকল তেতিয়াহে বডিটো ৰেষ্টত থাকিব পাৰিব। মোশ্যনত কোৱা কথাটো আমি ডিছকাছ কৰিলোঁ, আৰু এটা আমাক নিউটন ফাৰ্ষ্ট ল পৰা আমি কনক্লুজন লিয়াব পাৰোঁ যে এটা বডি কেতিয়া ৰেষ্টত থাকিব পাৰিব? যেতিয়া সেই পাৰ্টিকুলাৰ বডিটো যোনখিনি ফৰ্চ লাগি থাকিব, এক্সটাৰ্নেল ফৰ্চ, এক্সটাৰ্নেল ফৰ্চ, সেই গোটেই এক্সটাৰ্নেল ফৰ্চখিনি কি হ'ব লাগিব? 0 হ'ব লাগিব। ক্লিয়াৰ? এতিয়া এক্সটাৰ্নেল ফৰ্চ মানেনো কি? The word external means external to the system under observation. External force মানে কি বুলি কৈছে? পাৰ্টিকুলাৰ এটা বডি আছে বা পাৰ্টিকুলাৰ এটা চিষ্টেম আছে, এই চিষ্টেমটোৰ বাহিৰত, এই চিষ্টেমটো মই বডি এটা বুলি কনচিডাৰ কৰিছোঁ, এই বডিটো কি হ'ব? চিষ্টেম হ'ব। এই চিষ্টেমটো বাদ দি বাহিৰত, তাৰ বাহিৰত যিখিনি ফৰ্চ লাগি থাকিব, সেই ফৰ্চখিনিৰ কথা ডিছকাছ কৰিছে। সেই ফৰ্চখিনিৰ কথা কি বুলি কৈছে? এক্সটাৰ্নেল ফৰ্চ বুলি কৈছে। তাৰমানে কি? তেতিয়াহ'লে ভিতৰত কিবা কিবি ফৰ্চ যদি লাগি থাকে, আমি কেলকুলেট নকৰোঁ নি? নিউটন ফাৰ্ষ্ট ল যেতিয়া আমি এপ্লাই কৰিম, ছাপ'জ এটা চিষ্টেম এটা আছে, ঠিক আছে, এই চিষ্টেমটোৰ ভিতৰত কিবা দুটা অবজেক্ট আছে, এই অবজেক্টটোৱে ইটোৱে সিটোৰ ওপৰত কিবা এটা ফৰ্চ দি আছে। যদি চিষ্টেমটোৰ ভিতৰত কিবা অবজেক্ট দুটা ইটোৱে সিটোক ফৰ্চ দি থাকে, সেই চিষ্টেমটো সেই ফৰ্চকেইটাক আমি ক'ম ইণ্টাৰনেল ফৰ্চ। চ' আমি ইণ্টাৰনেল ফৰ্চৰ কথা আমি ডিছকাছ নকৰোঁ। নিউটন ফাৰ্ষ্ট ল কথা যেতিয়া ডিছকাছ কৰিম, আমি অকল কোনখিনি ফৰ্চৰ কথা ডিছকাছ কৰিম? যোনখিনি ফৰ্চ বাহিৰৰ পৰা আমি দি থাকিম সেই পাৰ্টিকুলাৰ চিষ্টেমটোক, মানে এক্সটাৰ্নেল ফৰ্চ। ক্লিয়াৰ? The word net means the resultant of all force acting on the system. আমি net external force বুলি কৈ আছোঁ, মানে টোটেল ফৰ্চ, টোটেল কিমান এক্সটাৰ্নেল ফৰ্চ পাৰ্টিকুলাৰ বডিটোত এক্ট হৈ আছে। চ' যদি এইটো এটা বডি হয়, এই বডিটোত টোটেল কিমান এক্সটাৰ্নেল ফৰ্চ এক্ট হৈ আছে। এইটো ছাপ'জ F1, এইটো F2, এইটো F3, এইটো F4। যদি F1 প্লাছ F2 প্লাছ F3 প্লাছ F4 ইকুৱেল টু 0 হয়, চ' তেতিয়া কি ক'ম? নেট এক্সটাৰ্নেল ফৰ্চটো কি বুলি ক'ম? মই তাক 0 বুলি ক'ম। ক্লিয়াৰ? আৰু নিউটন ফাৰ্ষ্ট লটো একো নহয়, জাষ্ট গেলিলিঅ'ছ ল অফ ইনাৰ্চিয়া হয়। চ' ইয়াত লিখা আছে নিউটনছ ফাৰ্ষ্ট ল ইজ নথিং বাট গেলিলিঅ' ল অফ ইনাৰ্চিয়া।
য'ত ইনাৰ্চিয়া মানে কি এতিয়া ইনাৰ্চিয়া মিনছ ইনএবিলিটি অফ এ বডি টু চেঞ্জ ইজ ষ্টেট অফ মোশ্যন অৰ ৰেষ্ট বাই ইট চেল্ফ ইনাৰ্চিয়া হয় এটা পাৰ্টিকুলাৰ বডিৰ এটা প্ৰপাৰ্টি হয় যিকোনো এটা বডি প্ৰপাৰ্টি পেইনটো এটা ইনাৰ্চিয়া থাকে এইটো প্ৰপাৰ্টি হয় যোনটো প্ৰপাৰ্টিৰ কাৰণে সি নিজে নিজৰ ৰেষ্টত থকা ষ্টেটটো বা মোশ্যনত থকা ষ্টেটটো চেঞ্জ কৰিব নোৱাৰে ই কেতিয়া পাৰিব যেতিয়া তাত এক্সটাৰ্নেল ফ'ৰ্চ দিয়া যাব দ্য প্ৰপাৰ্টি অফ এ বডি ইনাৰ্চিয়াৰ কথাই কৈ আছে হা দ্য প্ৰপাৰ্টি অফ এ বডি ডেট ডিটাৰমাইন্স ইটছ ৰেজিষ্টেঞ্চ টু চেঞ্জ ইন ইটছ মোশ্যন ইজ ইটছ মাছ চ' এই পাৰ্টিকুলাৰ বডিটোৱে নিজে নিজৰ ষ্টেটটো যে চেঞ্জ কৰিব নোৱাৰে সেই প্ৰপাৰ্টিটো কোনে ডিটাৰমাইন কৰিব ইয়াৰ মাছটোৱে ইয়াৰ মাছ যিমান বেছি হ'ব তাৰ ইনাৰ্চিয়াও সিমান বেছি হ'ব ঠিক আছে চ' গ্ৰেটাৰ দ্য মাছ গ্ৰেটাৰ দ্য ইনাৰ্চিয়া চ' আমাক তেতিয়াহ'লে আমি পাৰ্টিকুলাৰ বডিটো মুভ কৰিবৰ কাৰণে এই বডিটো মুভ কৰিবৰ কাৰণে যাৰ মাছ যেনিবা ছাপ'জ এম এই বডিটো মই মুভ কৰিবৰ কাৰণে কি দিব লাগিব এটা ফ'ৰ্চ দিব লাগিব কেনেকুৱা ফ'ৰ্চ এক্সটাৰ্নেল ফ'ৰ্চ চ' পাৰ্টিকুলাৰ এই বডিটো মুভ কৰিবৰ কাৰণে কি দিব লাগিব এটা আমি নেট এক্সটাৰ্নেল ফ'ৰ্চ দিব লাগিব ঠিক আছে চ' এন এক্সটাৰ্নেল ফ'ৰ্চ ইজ নিডেড টু দ্য ছেট অফ ছিষ্টেম ইন টু মোশ্যন চ' বডিটোক মোশ্যনত আনিবৰ কাৰণে আমি এটা এক্সটাৰ্নেল ফ'ৰ্চ দিব লাগিব বাট ন' এক্সটাৰ্নেল ফ'ৰ্চ ইজ নিডেড টু কিপ এ বডি মুভিং উইথ কনষ্টেণ্ট ভেলচিটি ইন ইটছ ইউনিফৰ্ম মোশ্যন কিন্তু পাৰ্টিকুলাৰ বডি এটা ইউনিফৰ্ম মোশ্যনত যদি গৈ থাকিব লাগে মানে ভেলচিটি যদি তাত কনষ্টেণ্ট আমি ৰাখোঁ বা কনষ্টেণ্ট যদি ৰাখিব বিচাৰোঁ একো এক্সটাৰ্নেল ফ'ৰ্চ দিব নেলাগে ন' এক্সটাৰ্নেল ফ'ৰ্চ নিডেড চ' যদি এচিলাৰেশ্যন নাই মানে ভেলচিটি যদি কনষ্টেণ্ট হয় তাৰমানে কি আমাৰ তাত একো এক্সটাৰ্নেল ফ'ৰ্চ নাই নেক্সট এই ষ্টেটমেণ্টটো ইম্পৰ্টেণ্ট ষ্টেটমেণ্ট হয় নিউটনছ লজ অফ মোশ্যন আৰ ভেলিড অনলি ইন এ ছেট অফ ফ্ৰেম অফ ৰেফাৰেঞ্চেছ দিছ ফ্ৰেম অফ ৰেফাৰেঞ্চ আৰ ন'ন এজ ইনাৰ্চিয়েল ফ্ৰেম অফ ৰেফাৰেঞ্চ চ' নিউটনছ ল অফ মোশ্যন চবতে ভেলিড নহয় হা আমি ফ্ৰেম অফ ৰেফাৰেঞ্চ মানে আমি যোনটো ফ্ৰেমৰ পৰা ষ্টাডি কৰোঁ সেইটোকে কয় ফ্ৰেম অফ ৰেফাৰেঞ্চ হা ছাপ'জ এটা পাৰ্টিকুলাৰ বডি এটা আছে ইয়াত এডাল এক্স এক্সিছ এডাল ৱাই এক্সিছ এই পাৰ্টিকুলাৰ বডিটো ইয়াত আছে এইপিনে সি এই এচিলাৰেশ্যনত মুভ কৰি আছে তাৰমানে ইয়াত ফ'ৰ্চ এটা লাগি আছে ঠিক আছে চ' আমি যদি ইয়াৰ পৰা ষ্টাডি কৰোঁ ছাপ'জ এই ফ্ৰেমখনৰ মই অৰিজিনত ৰখি লৈ ষ্টাডি কৰিছোঁ আমি ধুনীয়াকৈ ইয়াত নিউটন ল এপ্লাই কৰিব পাৰোঁ চ' এনেকুৱা ফ্ৰেমবোৰ কি হওক ইনাৰ্চিয়েল ফ্ৰেম বুলি কয় য'ত আমি নিউটন ল এপ্লাই কৰিব পাৰোঁ কিন্তু ছাপ'জ এই ফ্ৰেমখনো গৈ আছে কেনিবা এই ফ্ৰেমখনো যেনিবা মুভ কৰি আছে যদি ফ্ৰেমখনো মুভ কৰি থাকে তেতিয়া সেই তেনেকুৱা ধৰণৰ ফ্ৰেমবোৰক আমি নন ইনাৰ্চিয়েল ফ্ৰেম বুলি ক'ম তেতিয়া আমি ডাইৰেক্টলি নিউটন ল এপ্লাই কৰিব নোৱাৰোঁ তাত এটা নতুন বস্তু ইণ্ট্ৰডিউচ হয় তাক কয় চিউডো ফ'ৰ্চ চ' তাত চিউডো ফ'ৰ্চ ইণ্ট্ৰডিউচ কৰা হয় আমি লাহে লাহে পঢ়িম এইখিনি বস্তু ঠিক আছে For calculation purpose, we take Earth as an inertial frame of reference. But strictly speaking, it is not an inertial frame. আমি ক্যালকুলেশন যেতিয়া কৰি থাকোঁ আমি আৰ্থখন কি বুলি কওঁ এখন ইনাৰ্চিয়েল ফ্ৰেম বুলি কওঁ যেতিয়া আমি ক্যালকুলেশন কৰি থাকোঁ আৰ্থত আমি ৰখি লৈ কিবা এটা বস্তু ষ্টাডি কৰি আছোঁ ছাপ'জ আৰ্থখনৰ ৰখি লৈ আমি মনটো ষ্টাডি কৰি আছোঁ আমি আৰ্থখনক কি বুলি ক'ম এটা ইনাৰ্চিয়েল ফ্ৰেম বুলি ক'ম কিন্তু কথাটো হৈছে আৰ্থখনটো মুভ কৰি আছে ন চ' প্ৰেক্টিকেলি আমি যদি চাব যাওঁ আৰ্থখন ইনাৰ্চিয়েল ফ্ৰেম নহয় All frames moving uniform velocity with respect to an inertial frame are themselves inertial. All frames moving with uniform velocity with respect to an inertial frame are themselves inertial. যদি inertial frame এখনৰ ৰেফাৰেঞ্চত যেনেকৈ ইয়াত এখন ফ্ৰেম আছে ঠিক আছে ইয়াত এখন ফ্ৰেম আছে আৰু ইয়াত এখন ফ্ৰেম আছে যদি এই ফ্ৰেমখন with respect to this frame এখন inertial frame হা with respect to this frame যদি জিৰ' এচিলাৰেশ্যনত মুভ কৰি আছে তেতিয়া সেই পাৰ্টিকুলাৰ ফ্ৰেমখন মই কি বুলি ক'ম ইনাৰ্চিয়েল ফ্ৰেম বুলিয়ে ক'ম চ' ক'বলৈ গ'লে উই টেক অল ফ্ৰেম এজ ৰেষ্ট অৰ মুভিং ইউনিফৰ্ম ভেলচিটি উইথ ৰেচপেক্ট টু আৰ্থ এজ ইনাৰ্চিয়েল ফ্ৰেম য' আৰ্থৰ ৰেচপেক্টত আমি কোনোবাখন ফ্ৰেম যদি ৰেষ্টত থাকে বা জিৰ' এচিলাৰেশ্যনত থাকে মানে ইউনিফৰ্ম ভেলচিটিত যদি থাকে সেই ফ্ৰেমকেইখন আমি কি বুলি ক'ম ইনাৰ্চিয়েল ফ্ৰেম বুলি ক'ম আমি যদি নিউমেৰিকেলছ কৰিম এই টপিকটোৰ ওপৰত আমি বহুত ভালকৈ এই বস্তুখিনিৰ কথা বুজি গৈ থাকিম এতিয়া আহি গ'ল নিউটন ছেকেণ্ড ল অফ মোশ্যন কি আহিলে নিউটন ছেকেণ্ড ল কি বুলি কৈছে যে
the rate of change of momentum of a body is directly proportional to the applied force and takes place in the direction in which the force acts. So rate of change of momentum. So কি বুলি কৈছে rate of change of momentum is directly proportional to applied force. So এই কাৰ লগত directly proportional f. আৰু আমি statement পৰা এনেকেও পঢ়িব পাওঁ যে dp vector by dt vector sign আহি যাব ইয়াত ন so dp vector by dt proportional to f vector so আমি এটো গো পাওঁ যে rate of change of statement পৰা আমি এটো পাওঁ rate of change of momentum dp vector by dt is directly proportional to applied force applied কিন্তু আমি mathematical calculationৰ কাৰণে আমি এটো ইউজ কৰো কি বুলি ইউজ কৰো f vector proportional to dp vector by dt so a proportional sign to অতবৰ কাৰণে এটা constant introduce কৰো k dp vector by dt f vector momentum কি আছিল mv ddt of এক সেকেন্ড হা so momentum কি হয় mv vector হয়নে momentum equal to mass into velocity নহয় জানো হয় তোমালোকে জানে so f vector is equal to k mass to constant বাহিলে ওলাই আহিলে dv vector by dt f vector is equal to k m dv vector by dt কি হয় a acceleration no rate of change of velocity acceleration আৰু আমি experimentally আমি যদি এক্সপেৰিমেন্ট কৰি চাও আমি k ভ্যালু কিমান পাম 1 পাম therefore f vector is equal to ma vector so নিউটন সেকেন্ড লৰ পৰা আমি কি পালো যে ফোর্স আৰু মাস আৰু এক্সিলাৰেশনৰ মাজত ৰিলেশনটা পালো ৰিলেশনটো কি হয় f is equal to ma ঠিক আছে আৰু আমি যোনটো ডাইৰেকশনত ফোর্সটো দিম আৰু হে সেম ডাইৰেকশনতে আমাৰ মোশনটো হ'ব আৰু হে সেম ডাইৰেকশনতে মোশনটো হ'ব মানে কি এক্সিলাৰেশন হ'ব আৰু হে সেম ডাইৰেকশনতে কি হ'ব একেটা ডাইৰেকশনতে ভেলোসিটিও চেঞ্জ হ'ব ক্লিয়াৰ এতিয়া এটা কথা force cannot change the momentum along a direction normal to it that is the component of velocity normal to force does not change particular এটা force যদি এপিনে দিয়া হৈছে f এই বডিটোৰ ওপৰত এই বডিটোৰ ডাইৰেকশন কেতিয়াও এইভাগে চেঞ্জ হ'ব নোৱাৰে মানে এই বডিটোৰ মোমেন্টামটো ইয়াৰ যোনটো মোমেন্টামৰ ডাইৰেকশনটো নৰ্মেলি হ'ব নোৱাৰে মানে এইটো ডাইৰেকশনতে হ'ব লাগিব ঠিক আছে সো আমি কি বুলি ক'লে force cannot change the momentum along a direction normal to it যোনটো ডাইৰেকশন ফোর্স দিম তা পারপেন্ডিকুলার ডাইরেকশনত মোমেন্টামৰ একো চেঞ্জ নহয় তাৰ মানে কি এই ফোর্স এইটো ফোর্সৰ কাৰণে এইটো সাইডে এই পার্টিকুলাৰ যোনটো ভেলোসিটি আছিলে হেতু চেঞ্জ নহয় এই বস্তুটো চেঞ্জ নহয় মই আকৌবাৰ কৈছো এটো এটা পার্টিকল আছিলে এপনাবা আমি ফোর্স দিয়া হৈছে যদি ফোর্স দিয়া হৈছে এটো ডাইরেকশনত মই যে যোন পিনে এৰো দিছো এটো ডাইরেকশনে মোমেন্টাম চেঞ্জ হৈছে তাৰ মানে এটো ডাইরেকশনতে ভেলোসিটি চেঞ্জ হৈছে এই ডাইরেকশনটোত নাই মোমেন্টাম চেঞ্জ হৈছে নাই ভেলোসিটি চেঞ্জ হৈছে বা তললে নাই মোমেন্টাম চেঞ্জ হৈছে নাই ভেলোসিটি চেঞ্জ হৈছে আমি কনসেপচুয়ালি শিকি আছো হা বস্তুখিনি এই বস্তুকিটা নৰ্মেল ডাইৰেকশনত চেঞ্জ হোৱা নাই so newton's second law is strictly applicable to a point particle newton's second law to আমি point particle বা কোনবাটা particle ওপৰ যদি এপ্লাই কৰিছো এই particle টো আমি point particle বুলি কনসিডাৰ কৰি লওঁ মানে point particle মানে কি হয় এনেকুৱা কিছুমান particle যাৰ distance যিমান কভাৰ কৰিব তাৰ লগত যদি তাৰ ডাইমেনশনটো বা তাৰ লেংথটো মই যদি কম্পেয়াৰ কৰোঁ বহুত স্মল হয় হেবকে কি বুলি কোৱা হয় point particle in case of rigid bodies or system of particles or system of rigid bodies F vector refers to total external force acting on a system and A vector refers to acceleration of center of mass.
যদি এটা ৰিজিড বডি মানে ডাঙৰ বডি এটা কথা কৈছে য'ত বহুত পাৰ্টিকলছ আছে, এনেকুৱা এটা বডি যাৰ শ্বেপ চেঞ্জ নহয়, সি অলপ ডাঙৰ বডি হয় আৰু এই পাৰ্টিকুলাৰ বডিটোৰ বহুত পাৰ্টিকলছ আছে ভিতৰত, তেতিয়া ইয়াত যদি ফ'ৰ্চ এটা দিওঁ মই এফ, তে এফ ভেক্টৰটো কি বুলি ক'ব? এফ ভেক্টৰটো আমি কি বুলি ক'ম? টোটেল এক্সটাৰ্নেল ফ'ৰ্চ এক্টিং অন দ্য ছিষ্টেম। এই ছিষ্টেমটোত টোটেল কিমান এক্সটাৰ্নেল ফ'ৰ্চ এক্ট হৈছে। চ' আমি যদি ইয়াৰ যদি টোটেল মাছ এম হয়, তেতিয়াহ'লে এফ ভেক্টৰ, আৰু যদি ইয়াক এই এচিলাৰেশ্যন প্ৰডিউচ কৰিব পাৰিছে, এই ফ'ৰ্চটোৱে যদি ফ'ৰ্চটো দিয়াৰ কাৰণে এই পাৰ্টিকুলাৰ বডিটো, ৰিজিড বডিটো এই এচিলাৰেশ্যনত যদি মুভ কৰিব পাৰিছে, তেতিয়াহ'লে এই ভেক্টৰটো কি বুলি ক'ম? কাৰ এচিলাৰেশ্যন হয়? এই পাৰ্টিকুলাৰ বডিটো চেণ্টাৰ অফ মাছ, আমি চেণ্টাৰ অফ মাছ কি হয় পঢ়িম, তেতিয়া অলপ চলপ তোমালোকে জানা চাগে। আমি এই পাৰ্টিকুলাৰ বডিটোৰ চেণ্টাৰ অফ মাছৰ এচিলাৰেশ্যন বুলি ক'ম, এচিলাৰেশ্যন অফ চেণ্টাৰ অফ মাছ। কিন্তু 90% কেছত মানে এই চেপ্টাৰটোত আমি যিখিনি বস্তু ষ্টাডি কৰিম, সেই গোটেইখিনি বস্তু ষ্টাডি কৰোঁতে আমি বডিবোৰ আমি পইণ্ট পাৰ্টিকলছ বুলিয়ে কনচিডাৰ কৰি লওঁ। আমি ছিষ্টেম অফ পাৰ্টিকলছ যেতিয়া পঢ়িম, তাত আহিব এইখিনি কথা, ঠিক আছে। Acceleration of a particle at any instant and at a particular location is determined by the force acting on the particle at the same instant at the same location and is not in any way depending on the history of the motion of particle. A particular body এটাৰ t টাইমত এই এচিলাৰেশ্যন যদি হৈছে, এই এচিলাৰেশ্যনটো কোনে ডিটাৰমাইন কৰিব? এই একেটা টাইমতে যোনটো ফ'ৰ্চ ইয়াত এপ্লাই কৰা হৈছিলে, সিহে ডিটাৰমাইন কৰিব এই এচিলাৰেশ্যনটো। আগতে এই পাৰ্টিকুলাৰ বডিটোত কি হৈ আছিলে, মই টি টাইমৰ আগৰ কথা যে আগতে পাৰ্টিকুলাৰ টি টাইমটোত কি হৈ আছিলে তাৰ লগত একো ডিপেণ্ড নকৰে। এতিয়া আহি গ'ল ইকুইলিব্ৰিয়ামত কনকাৰেণ্ট ফ'ৰ্চ। প্ৰথম কথা আহি গ'ল, যেতিয়া আমি ইকুইলিব্ৰিয়াম অফ কনকাৰেণ্ট ফ'ৰ্চৰ কথা ডিছকাছ কৰিম, আমাৰ যোনটো পঢ়িবলগীয়া কথা আহি গ'ল যে কনকাৰেণ্ট ফ'ৰ্চ কি হয়নো, হয়নে? মেইন যোনটো পঢ়িবলগীয়া কথা আহি গ'ল, কি হয় কনকাৰেণ্ট ফ'ৰ্চ কি হয়? ঠিক আছে, এক ছেকেণ্ড। কনকাৰেণ্ট ফ'ৰ্চ, যদি পাৰ্টিকুলাৰ এটা বডিত এইপিনে লাগি আছে ফ'ৰ্চ F1, এইপিনে লাগি আছে ফ'ৰ্চ F2, এইপিনে লাগি আছে ফ'ৰ্চ F3, এইপিনে লাগি আছে ফ'ৰ্চ F4, চ' এই গোটেই ফ'ৰ্চকেইটা F1, F2, F3, F4 এটা পাৰ্টিকুলাৰ পইণ্টতে লাগ খাই আছেনে? ছেইম পইণ্টত লাগ খাই আছেনে? চ' তেনেকুৱা ফ'ৰ্চবিলাকক আমি কি বুলি কওঁ? কনকাৰেণ্ট ফ'ৰ্চ। এইটো লিখা আছে কনকাৰেণ্ট ফ'ৰ্চ। If all the forces working on a body are acting on same point, একেটা পইণ্টতে যদি লাগি আছে ফ'ৰ্চটো, then they are said to be concurrent. তেতিয়া সিহঁতক আমি কি বুলি ক'ম? কনকাৰেণ্ট বুলি ক'ম। A body under the action of concurrent force is said to be equilibrium when there is no change in the state of rest or of uniform motion along a straight line. এই পাৰ্টিকুলাৰ গোটেই ফ'ৰ্চকেইটাক মই কি বুলি ক'ম? কনকাৰেণ্ট ফ'ৰ্চ বুলি ক'ম। এতিয়া এই কনকাৰেণ্ট ফ'ৰ্চখিনি ইকুইলিব্ৰিয়ামত আছে বুলি কেতিয়া ক'ম? এই কনকাৰেণ্ট ফ'ৰ্চখিনি ইকুইলিব্ৰিয়ামত আছে বুলি কেতিয়া ক'ম? যেতিয়া এই গোটেইকেইটা ফ'ৰ্চ এই বডিটোৰ ওপৰত লাগ খাই থকা পাছতো এই পাৰ্টিকুলাৰ বডিটো যদি ৰেষ্টত যদি আছিলে, ৰেষ্টতে যদি আছে, বা ইউনিফৰ্ম মশ্যনত যদি আছিলে, ইউনিফৰ্ম মশ্যনতে যদি আছে, তেতিয়া মই এই গোটেই ফ'ৰ্চকেইটা F1, F2, F3, F4 এই গোটেই ফ'ৰ্চকেইটা কিহত আছে বুলি ক'ম? ইকুইলিব্ৰিয়ামত আছে বুলি ক'ম। ঠিক আছে? The necessary condition for the equilibrium of a body under the action of concurrent forces is that the vector sum of all the forces acting on the body must be 0. So, concurrent force equilibrium থাকিবলৈ যোনটো necessary condition কি হয়, যোনটো important condition বা mathematical conditionটো কি হয় যে গোটেইকেইটা মই ফ'ৰ্চ যদি প্লাছ কৰোঁ, কি পাব লাগিব? মই 0 পাব লাগিব। ভেক্টৰ চাম, হা? F1 ভেক্টৰ প্লাছ F2 ভেক্টৰ প্লাছ F3 ভেক্টৰ প্লাছ F4 ভেক্টৰ প্লাছ F5 ভেক্টৰ কিমান পাম? ইকুৱেল টু 0। ক্লিয়াৰ? তাৰমানে কি? F net is equal to 0. ক্লিয়াৰ? ইয়াৰ মানেনো কি? মই যোনটো ফ'ৰ্চ লাগি আছে এই পাৰ্টিকুলাৰ বডিটোত, নেট ফ'ৰ্চ যোনটো লাগি আছে, তাৰ এক্স ডাইৰেকশ্যনত যি ফ'ৰ্চ লাগি আছে সেইটোও 0 হয়,
y ডাইৰেকশ্যনত যিটো ফ'ৰ্চ লাগি আছে সেইটোও 0 হয় z ডাইৰেকশ্যনত এইটো y হা সৰি z ডাইৰেকশ্যনত যিমান ফ'ৰ্চ লাগি আছে সেইটোও 0 হয় সো সেইকাৰণে টোটেল 0 হৈছে মানে কি summation of f of x vector is equal to 0 আৰু summation of f of y vector is equal to 0 and the summation of f of z vector is also equal to 0. Now, three concurrent forces will be in equilibrium if ইয়াত এটোৱে লিখা আছে mathematical for equilibrium is summation of f of net is equal to 0 or summation of f of x is equal to 0, summation of f of y is also equal to 0 and summation of f of z is equal to 0. Clear? Now, point number 5. Three concurrent forces will be in equilibrium if they can be represented completely by three sides of a triangle in order. Eketa order jodi mo triangle ami agar triangle law of vector addition ami poisilo no ঠিক আছে triangle law of vector addition কথা এতিয়া কবল না যাও তিনটা ফোর্স সাপোজ এপিনে আছে f1 vector এটা ফোর্স এটা ফোর্স আছে f2 vector আৰু এটা ফোর্স আছে f3 vector এই তিনটা ফোর্সেস এটা ইকুইলিব্ৰিয়ামত আছে বুলি কওঁ যদি মই হে তিনটা ফোর্সক যদি মই ট্ৰায়াঙ্গল এটাৰ তিনটা সাইডে ৰিপ্ৰেজেন্ট কৰিব পাৰো f1 ভেক্টৰ আৰু এপিনে যাব f2 ভেক্টৰ আৰু এপিনে যদি f3 ভেক্টৰ কিন্তু একেটা অৰ্ডাৰত হ'ব লাগিব এটো এপিনে গৈছে আৰু এটো এপিনে আহিছে একেটা অৰ্ডাৰত মই ৰিপ্ৰেজেন্ট কৰিব পাৰো তেতিয়া এই ফোর্স কিটাক মই কি বুলি কম ইকুইলিব্ৰিয়ামত আছে বুলি কম এতিয়া হে গল লামিস থিওৰেম ফৰ কনকারেন্ট ফোর্সেস এটো ইম্পৰ্টেন্ট হয় হা এই বস্তুটো ইম্পৰ্টেন্ট হয় লামিস থিওৰেম ফৰ কনকারেন্ট ফোর্সেস এটা লামিস থিওৰেম এটো সাইন ল বুলি কয় হা সাপোজ এ ফোর্স এই পার্টিকুলার বডি এটাত ফোর্স তিনটা লাগি আছে এটো f1 ভেক্টৰ এপিনে f2 ভেক্টৰ আৰু সাপোজ এপিনে f3 ভেক্টৰ সো যদি ইকুইলিব্ৰিয়ামত থাকে ঠিক আছে বা আমি ইয়াতৰ যে ৰেশিওটো উলিয়াব পাৰো আমি সাপোজ এই দুটাৰ মাজত এংগল গামা f1 আৰু f2 ভিতৰত এংগল গামা ইয়াত কোৱেশ্চনত দিছে f1 আৰু f2 ভিতৰত সৰি মানে বুকত লিখা আছে f1 আৰু f2 ৰ মাজৰ এংগলটো হৈছে গামা f2 আৰু f3 ভিতৰ মাজৰ এংগলটো হৈছে আলফা আৰু f1 আৰু f3 ভিতৰ মাজৰ এংগলটো হৈছে বিটা ঠিক আছে যদি হয় তেতিয়া f1 এপিনে আছে না তাৰ অপোজিট এংগল চাম হা f1 ইয়াত লাগি থকা এংগলটো কি হয় তাৰ অপোজিট এংগলটো বুলি মই অপোজিট বুলিয়ে কৈছো আৰু ঠিক আছে আলফা ন সো আমি f1 বাই sin আলফা ইজ ইকুৱেল টু f2 বাই f2 এটো তাৰ এংগলটো অপোজিট এংগলটো কোন বিটা sin বিটা ইজ ইকুৱেল টু f3 বাই sin gamma সো এই ফৰ্মুলাটো বহুত ইম্পৰ্টেন্ট হয় এনেকুৱা নহয় যে ফৰ্মুলাটো আমি জানিলে কোৱেশ্চন সলভ কৰিব পাৰিম আমি বহুত কোৱেশ্চন মানে যত এই ফৰ্মুলাটো এপ্লাই হয় কিন্তু এপ্লাই নকৰাকেও আমি কনসেপচুয়ালি সলভ কৰিব পাৰো কিন্তু আমি এই ফৰ্মুলাটো জানিলে আমাৰ বহুত শৰ্টকাটত মানে কোৱেশ্চনবোৰ সলভ হৈ যাব ঠিক আছে এতিয়া three forces starts acting simultaneously on a particle moving with velocity v এটা পার্টিকুলার বডি এটা v velocityত মুভ কৰি আছিল এটা পার্টিকুলার so three forces acting simultaneously on a particle moving with velocity v suppose এটা পার্টিকল v velocityত মুভ কৰি আছে ঠিক আছে মানে ইউনিফর্ম velocity simple ইয়াত অ্যাক্সেলারেশন নাই so ইয়াত suppose তিনটা ফোর্স লাগ খাইছে this force ইয়াত suppose তিনটা ফোর্স লাগ খাইছে suppose এপিনে এনেকে f1 লাগ খাইছে এপিনে এনেকে f2 লাগ খাইছে এপিনে এনেকে f3 লাগ খাই আছে ঠিক আছে যেনেকে খাইছে আৰু মুঠতে তিনটা ফোর্স that a particular body to উপৰত act কৰি আছে these forces are represented in magnitude and direction by three sides of a triangle ABC in shown in figure এই ফিগাৰটো দেখাইছে ডাইৰেকশন আৰু ম্যাগনিটিউড সবই দেখাই দিছে মানে এই তিনডাল ভেক্টৰৰ কথা কৈ দিছে সো সাপোজ এটো f1 ভেক্টৰটোক এটো সাইডে ৰিপ্ৰেজেন্ট কৰিছে f2 ভেক্টৰটোক এটো সাইডে ৰিপ্ৰেজেন্ট কৰিছে ডাইৰেকশন আৰু ম্যাগনিটিউড গুটেখিনি দিছে হা আৰু এটোক f3 ভেক্টৰে ৰিপ্ৰেজেন্ট কৰিছে মানে f1 ভেক্টৰ ইজ ইকুৱেল টু ab ভেক্টৰ f2 ভেক্টৰ
is sorry, BC, no, F1 vector, BC vector, F2 vector is CA vector, and F3 vector is AB vector. Clear? The particle will now move with velocity. Particle to kiman velocity move koribo. Ekdom simple ha. Ami enako question ami dekhibole pao. Kiyo jihetu ami eketa direction te move korai dibo parisu. Eketa order triangle to ami nai kora question to given ase je triangle to eketa order hoje so etu ahile etu ahile etu ahile. Eketa order jodi ase gote force kita. Tetia hole force kita ki hol concurrent force hoy. Obviously concurrent force bili koi dise. Force kita ki hot ase mainly equilibrium mode. আৰু যদি ইকুইলিব্ৰিয়ামত আছে তেতিয়াহ'লে পাৰ্টিকুলাৰ বডিটোৰ একো ভেলচিটি চেঞ্জ নহয় যিটো ভেলচিটিত গৈ আছিলে হে একেটা ভেলচিটিত গৈ থাকিব সো ভি ভেক্টৰ ৰিমেইনছ আনচেঞ্জড ক্লিয়াৰ সো অপচন সলিউশনটো কি হ'ব অপচন এ given three forces are in equilibriumত আছে কেনেকৈ গম পালো এই ট্ৰায়াঙ্গলটো ডাইৰেকশন চাই গম পালো that is net force will be 0 মানে net force 0 it means the particle will move with same velocity particle khini eketa velocity te move kori goi thakibo thik ase the resultant of two forces question two forces one double the other in magnitude is perpendicular to the smaller of the two forces the angle between the two forces is কি বুলি কৈছে এটা ফোর্স আছে f1 ভেক্টৰ is equal to f ভেক্টৰ বুলি কৈছো আৰু ইটো কিমান হ'ব f2 ভেক্টৰ equal to twice f ভেক্টৰ the resultant of two forces one double the other in magnitude is perpendicular to the smaller of the two forces মানে এপিনে suppose f1 ভেক্টৰটো আছিলে ইয়াৰ perpendicular হ'ব resultant আৰু এপিনে আছে কোনবা পিনে আছে আৰু f2 ভেক্টৰ ঠিক আছে এটা কৰিছে the angle between two forces is এই এংগলটো আমাক হদিছে ঠিক আছে আমি কেনেকৈ উলিয়াম এটো বহুত কমন কোৱেশ্চন হা এটো বহুত কোৱেশ্চন বহুত মানে কমন কোৱেশ্চন let the forces are f and twice f and angle between them is theta f আৰু ইয়াত বাট ঠিক আছে মই f1 f2 দিলো এটো দিছে কোৱেশ্চনটো মতে এটা f1 is equal to f and f2 is equal to twice f কোৱেশ্চনটোত f1 এটো আনসাৰটো মানে এটো বুজাইছে যে f আৰু twice f দুটা ভেক্টৰ হয় হেতৰ মাজে এংগলটো থিটা and the resultant makes angle alpha with the force f আৰু ৰিজাল্টেন্টে এডাল ন ৰিজাল্টেন্ট এডাল ই কিমান এংগল বনাইছে আলফা এংগল বনাইছে স্মলাৰ টু লগত স্মলাৰ ফোর্স টু লগত এটা কি আছিল মই ইয়াৰ আৰু এই r ভেক্টৰ আৰু f ভেক্টৰ মাজৰ ৰিজাল্টেন্টটো হেই কৰিব পাৰিম নে উলিয়াব পাৰিম নে ৰিজাল্টেন্টটো ইয়াতটো বহুত শৰ্টত কৈ থোৱা আছে tan alpha equal to মনত আছে নে তোমালোকৰ ডাইৰেকশন যদি আমাৰ হেৰিয়াত আছিলে এটো মই বুজাই দিব পাৰিম বাৰু এটো তোমালোকৰ ভেক্টৰ আছিলে ভেক্টৰ সাপোজ এডাল ভেক্টৰ আছে এডাল ভেক্টৰ আছে তাৰ ৰিজাল্টেন্ট যদি এডাল হৈছে তেতিয়ালে এংগলটো কেনেকৈ উলিয়াম বা মই এটো মই ডিসকাস কৰি দিওঁ হা এবাৰ তোমালোকক কাৰণ এই বস্তুটো বহুত মানুহ কনফিউজন হয় এটো এটা ভেক্টৰ এ ভেক্টৰ আন এটা ভেক্টৰ এটো বি ভেক্টৰ সো হেতৰ এডাল ৰিজাল্টেন্ট বাই প্যাৰালেলোগ্ৰাম ল ভেক্টৰ এডিশন হেতৰ এডাল ৰিজাল্টেন্ট মোক লাগে এই এংগলটো ন ৰিজাল্টেন্ট আৰু কোনবা এটা ভেক্টৰ লগত বনোৱা এই এংগলটো এটোক আলফা বুলি কৈছে সো মই যদি ইয়াত এনেকে অকমান ড্ৰ কৰি এনেকে এংগলটা আঁকি দিওঁ আৰু এই দেখো এনেকে যদি ড্ৰ কৰি দিওঁ তেতিয়ালে কি হ'ব এই দেখো কিমান হ'ব পাৰ্টিকুলাৰ এই দেখো এই যদি এংগল এ আৰু বি ভেক্টৰ মাজত যদি এংগল থিটা হৈছে তেতিয়ালে এই দেখো কি হ'ব বি cos থিটা হ'বনে নহয়
হ'ব অবভিয়াছলি হ'ব আৰু এইডোখৰ যদি বি কছ থিটা হয় তেতিয়াহ'লে এ ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব এ হ'ব আৰু এইডোখৰ কিমান হ'ব মই ইয়াত এনেকৈ যদি থাকোঁ ড্ৰ কৰোঁ এইটো বি চাইন থিটা হ'ব চ' মোক এই আলফা এংগলটো লাগে মই টেন আলফা ইকুৱেল টু কি বুলি ক'ম এই ট্ৰাইংগলটোৰ পৰা যদি লওঁ এই ট্ৰাইংগলটোৰ পৰা 90 ডিগ্ৰী এই ট্ৰাইংগলটোৰ পৰা টেন আলফা ইকুৱেল টু কি হ'ব পাৰপেণ্ডিকুলাৰ বাই বেছ পাৰপেণ্ডিকুলাৰ এইডাল এই পাৰ্টটো আৰু এই পাৰ্টটো ইকুৱেল নহ'বনে চ' ওপৰত কি থাকিব বি চাইন থিটা আৰু তলত কি থাকিব এ প্লাছ বি কছ থিটা চ' ওলাই গ'ল আমাৰ ইয়াৰ পৰা আমি আলফা ভেলটো উলিয়াব পাৰিম চ' ইয়াতো আমি সেইটোৱে কাম কৰিম ক'ত গ'ল অঁ মোক এই এংগলটো লাগে নহয় এই এংগলটো কি এংগলটো বিচাৰিছে এংগল বিটুইন টু ফ'ৰ্চেছ এই আলফাটো লাগে মোক যদি মোক এই আলফাটো লাগে মই টেন থিটা ইকুৱেল কি লিখিব পাৰিম ইয়াতে কুৱেশ্যন চাব নালাগে ইয়াত কি মই ইয়াত মই বাৰু ভেক্টৰকেইটাৰ মাজৰ এংগলটো থিটা ল'লোঁ আৰু ৰিজাল্টেণ্ট আৰু হেৰিয়াৰ মাজত এংগলটো কিমান ল'লোঁ আলফা ল'লোঁ হয়নে ইয়াত মই কি কৈছোঁ এফ ঠিক আছে হ'ব ইয়াতে হ'ব চ' আমাৰ ফৰ্মুলাটো ইয়াৰ পৰা কি আহিব ইয়াৰ লগত যদি আমি মিলাওঁ টেন আলফা জেগাত কি আহিব টেন আলফা জেগাত কি আহিব ইয়াত আলফাটো কি হয় ৰিজাল্টেণ্টডালে স্মলাৰ ভেক্টৰটোৰ লগত বনোৱা এংগলটো চ' ৰিজাল্টেণ্টডাল ইয়াত কোন আছিলে ৰিজাল্টেণ্টডাল ইয়াত যদি চাওঁ ৰিজাল্টেণ্টডালে কিমান এংগল বনাইছে ৰিজাল্টেণ্টডালে থিটা এংগল বনাইছে ইয়াত চ' টেন থিটা ইজুকেলটো কি হ'ব এতিয়া যদি ইয়াত চাওঁ বিডাল কোনডাল আছিলে এইডাল যাৰ লগত এংগল বনোৱা নাই এইডাল মানে ইয়াত বিটো কিমান হ'ব এফটো চাইন থিটা আহিব এফটো চাইন থিটা এফটো ভেলুটো কিমান আছিলে টুৱাইচ এফ চাইন থিটা আৰু এ কি আছিলে সৰুডাল এফ বি কিমান আছিলে টুৱাইচ এফ এইটো চাইন আলফা হৈ যাব ন কাৰণ এই থিটাটো কি আছিলে ইয়াত থিটাটো কি আছিলে ৰিজাল্টেণ্টডালে যোনটো এংগল বনাইছে সেইটো এংগল হয়নে এডাল ৰিজাল্টেণ্ট আছিলে হয় নহয় আমাৰ এ ভেক্টৰ আৰু বি ভেক্টৰৰ মাজৰ এংগলটো আছিলে ইয়াত এই ফৰ্মুলাটো যদি চাওঁ থিটা ইকুৱেলটো চ' থিটা ইকুৱেলটো ইয়াত কিমান আছে ইয়াত আলফা আছে এ ভেক্টৰ মানে F1 ভেক্টৰ আৰু F2 ভেক্টৰৰ মাজৰ এংগলটো আলফা আছিল চ' আমাৰ এইটো তোমালোকে বুজি পাইছেই চাগে চ' ইয়াত কি আহিব কছ অফ আলফা টেন কিমান দিয়া আছিলে সিহঁতৰ মাজৰ এংগলটো থিটা ভেলটো কিমান দিয়া আছিলে 90 ডিগ্ৰী সেইটোৱে কৈছে ন কাৰণ ৰিজাল্টেণ্টডালে কিমান পাৰপেণ্ডিকুলাৰ টু দ্য স্মলাৰ ওৱান থিটা ভেলটো 90 ডিগ্ৰী চ' এইটো কিমান আহিব আনডিফাইণ্ড বাই ইনফিনিটি ইজুকেল টু টুৱাইচ এফ চাইন থিটা বাই এফ প্লাছ 2f আলফা ফাইন এতিয়া মই ইয়াক কি কৰিব পাৰিম 1/0 পুট কৰিব পাৰিম চ' টুৱাইচ এফ চাইন আলফা এফ প্লাছ টুৱাইচ এফ কছ আলফা এতিয়া যদি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ কি পাম এফ প্লাছ টুৱাইচ এফ কছ আলফা ইজুকেল টু 0 চ' আমাক কি লাগে এফ কমন ল'লে 0 হৈ যাব 1 প্লাছ 2 কছ আলফা ইজুকেল টু 0 কছ আলফা ইজুকেল টু মাইনাছ হাফ কি হ'লে আলফা ইকুৱেল টু কিমান পাম 120 ডিগ্ৰী আলফা ইকুৱেল টু কিমান পাম আমি 120 ডিগ্ৰী ক্লিয়াৰ ইয়াত থিটা বুলি কৈছে চ' এই ফৰ্মুলাটো মনত ৰাখিবা তোমালোকে ঠিক আছে অঁ এতিয়া এইটো কুৱেশ্যন চাওঁ A mass M is suspended by a rope এটা মাছ এইটো M এডাল ৰছীয়ে ওলমাই থোৱা আছে from a rigid support এইটো rigid support at P as shown in figure another rope is tied to the end Q ইয়াত আউডাল এই কিউত আউডাল ৰছী এনেকৈ বান্ধি দিয়া হৈছে and it is pulled horizontally with a force F ই horizontally ইয়াক টানা হৈছে if the rope PQ makes an angle theta PQ যদি ভাৰ্টিকেলৰ লগত এংগল থিটা বনাইছে then the tension in the string
পি কিউ ইজ চ' ইয়াত আমাৰ টেনশ্যনটো লাগিছে টেনশ্যনটো কি হয় এটা ফ'ৰ্চে হয় ঠিক আছে এই ৰচিপটত যোনটো ফ'ৰ্চ লাগি আছে ঠিক আছে আমি কেনেকৈ উলিয়াম এনেকৈ আছে বস্তুটো ফ্ৰী বডি ডাইগ্ৰাম আমি নেক্সট ক্লাছত মানে নিউটন থাৰ্ড লটো পঢ়াৰ পিছত আমি ভালদৰে পঢ়িম হা আৰু এইপিনে এটা ফ'ৰ্চ লাগি আছে এফ ছাপ'জ এইপিনে লাগি আছে টেনশ্যন টি এইটো ফ'ৰ্চ দিয়া হৈছে এইপিনে যদি টেনশ্যন টি লাগি আছে এইটো যদি থিতা হয় এংগল এইটো এংগলো থিতা হ'ব এইটো এংগল থিতা হ'লে এইপিনে কি আহিব টি কছ থিতা আৰু এইপিনে কি আহিব টি চাইন থিতা এই পাৰ্টিকুলাৰ বস্তুটো ইকুইলিব্ৰিয়ামত আছে মানে এইডোখৰতে ৰখি আছে যদি ৰখি আছে ওপৰলৈ যোৱা নাই তললৈ যোৱা নাই তেতিয়াহ'লে কি হ'ব এফ ইজ ইকুৱেল টু টি চাইন থিতা চ' টি কৰিলে কিমান পাম এফ বাই চাইন থিতা ওলাই গ'ল খতম অপশ্যন বি কষ্ট কৰিবলৈ দৰকাৰেই নাছিলে ঠিক আছে আৰু ইন টাৰ্মছ অফ আমি যদি ৱেইট লাগে এইপিনে এইটো এম জি লাগি আছে এইটো হ'ব আৰু এটা টেনশ্যন পাই যাম টি ইজুকেল টি কছ থিতা যিহেতু বস্তুটো ৰখি আছে ওপৰলৈ ফ'ৰ্চ আৰু তললৈ ফ'ৰ্চ ইকুৱেল হ'ব ইজুকেলটো কি হ'ব এম জি চ' টি ইকুৱেলটো কি হ'ব এম বাই কছ থিতা জি আৰু এটা আমি কি পাই গ'লোঁ টেনশ্যনৰ ইকুৱেশ্যন এটা পাই গ'লোঁ এইখিনি বস্তু আৰু অলপ ভালদৰে আমি পঢ়িম নেক্সট ক্লাছত আমি ঠিক আছে আমি থাৰ্ড লটো নেক্সট ক্লাছত পঢ়িম ঠিক আছে বাই বাই আৰু হেৰি চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা বাই